নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো গৃহ মন্ত্ৰালয়ৰ দ্বাৰা ঘোষিত হোৱা CRPF কনষ্টেবলৰ 1,29,929টা পদৰ সম্পৰ্কত। পদ কি আৰু এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেনেকৈ আবেদন হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। 1,29,929টা পদৰ সম্পৰ্কত ইতিমধ্যে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ পৰা নটিফিকেশ্যন আউট হৈছে 5 এপ্ৰিল 2023ত। এই পদসমূহ বিশেষকৈ C গ্ৰেডৰ হয়। পোষ্টসমূহৰ সম্পৰ্কত আপোনালোকে সবিশেষ চাওক। নেম অফ পোষ্ট কনষ্টেবল জেনেৰেল ডিউটি আৰু নাম্বাৰ অফ পোষ্ট হ'ল 1,29,929। ইয়াত পুৰুষৰ বাবে পদ আছে 1,25,262টা আৰু মহিলাৰ বাবে আছে 466টা পদ। জেনেৰেল চেণ্ট্ৰেল ছাৰ্ভিচ গ্ৰুপ চিৰ এই পদসমূহ হয় নন মিনিষ্টেৰিয়েল। লেভেল অফ পেজ মেট্ৰিক্স আপোনালোকে চাওক। লেভেল 3 হয় 21,700ৰ পৰা 69,100 হ'ল পে মেট্ৰিক্স। এজ লিমিট আপোনালোকে চাই লওক। 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত বয়স হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। 5 বছৰৰ বাবে ৰিলেক্সেশ্যন থাকিব চিডুল কাষ্ট আৰু চিডুল ট্ৰাইবৰ বাবে আৰু 3 বছৰৰ ৰিলেক্সেশ্যন থাকিব আদাৰ বেকৱাৰ্ড ক্লাছেছৰ বাবে। যিহেতু এই পদসমূহৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব ষ্টাফ চিলেকশ্যন কমিশ্যনে। এজ লিমিট সম্পৰ্কত ইতিমধ্যে ষ্টাফ চিলেকশ্যন কমিশ্যনে যেতিয়া নটিফিকেশ্যন জাৰি কৰিব তেতিয়া ইয়াত সম্পূৰ্ণকৈ ঘোষণা কৰা হ'ব। আৰু আপাৰ এজ লিমিট শ্বেল বি ৰিলেক্সেবল আপ টু 5 years ফৰ দ্য কেণ্ডিডেটছ অফ দ্য ফাৰ্ষ্ট বেটছ অফ এক্স অগ্নিবীৰ। প্ৰথম বেষ্টৰ যিসকল এক্স অগ্নিবীৰ থাকিব তেওঁলোকৰ বাবে 5 বছৰ ইয়াত ৰিলেক্সেশ্যন থাকিব। আপাৰ এজ লিমিট শ্বেল বি ৰিলেক্সেবল আপ টু 3 years ফৰ দ্য কেণ্ডিডেটছ অফ এক্স অগ্নিবীৰ আৰু অনলি এক্স অগ্নিবীৰসকলৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক। মেট্ৰিক্স অৰ ইকুইভেলেণ্ট ফ্ৰম এ board or university recognized by the central government of state government or equivalent army qualification in case ex-army personnel। এতিয়া আপোনালোকে মেট্ৰিক পাছ হ'লে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। লগতে ফিজিকেল এণ্ড মেডিকেল ষ্টেণ্ডাৰ্ড ফৰ ৰিক্ৰুইটমেণ্ট টু দ্য পোষ্ট অফ কনষ্টেবল জেনেৰেল ডিউটি ইন চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ শ্বেল বি এপ্লিকেবল ইন পাৰ দ্য স্কিম প্ৰেছক্ৰাইব বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট ফ্ৰম টাইম টু টাইম। লগতে মাষ্ট কোৱালিফাইড ফিজিকেল এফিচিয়েঞ্চি টেষ্ট এণ্ড ৰিটন এক্সামিনেশ্যন। অৰ্থাৎ আপোনালোকে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অৰ্থাৎ পেট আপোনালোকে দিবই লাগিব, কিন্তু তাৰ লগত ৰিটন এক্সামৰ বাবে আপোনালোক প্ৰস্তুত থাকিবই লাগিব। আৰু যিসকল এক্স অগ্নিবীৰ তেওঁলোকে ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ পৰা ৰেহাই পাব। চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চত খালী হোৱা এইটো বহুত ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'ব আৰু এই ৰিক্ৰুইটমেণ্টৰ জৰিয়তে আপুনি এটা চাকৰি পোৱাটো যথেষ্ট উজু হ'ব, যিহেতু ইয়াত পোষ্টৰ সংখ্যা যথেষ্ট বেছি হয়। এই পদসমূহৰ বাবে যদি আপুনি অনলাইন কৰিব খুজিছে বা এই পদসমূহ যদি আপুনি পাবৰ বাবে আগ্ৰহী তেতিয়াহ'লে এতিয়াৰ পৰা আপুনি প্ৰিপিয়েশ্যন কৰক। যিহেতু এই পদসমূহৰ বাবে SSCয়ে এডভাৰটাইজমেণ্ট ঘোষণা কৰিব। এতিয়ালৈকে অনলাইন আৰম্ভ হোৱা নাই বা SSCয়ে এডভাৰটাইজো ঘোষণা কৰা নাই, কিন্তু গৃহ মন্ত্ৰালয়ৰ পৰা যিহেতু নটিফিকেশ্যন জাৰি কৰা হৈছে আৰু ইয়াৰ পাছত SSCয়ে এই পদসমূহৰ বাবে নটিচ জাৰি কৰিব। অনলাইন যেতিয়া আৰম্ভ হয় তেতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কিন্তু যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে এতিয়াৰ পৰাই পৰীক্ষাৰ বাবে প্ৰিপিয়েশ্যন চলাওক। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে দিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।